নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে আমাৰ এই ইউটিউব চেনেল আৰ এল জে ফেমিলি আসামলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ যিটো ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব কেনেকৈ আপোনালোকে লেপটপৰ কীবোৰ্ড ৰিপ্লেচ বা চেঞ্জ কৰিব পাৰে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে মই লেপটপৰ বেটেৰীটো খুলি লৈছোঁ বেটেৰীটো খুলি লোৱাৰ পাছত ফটোত দেখুওৱাৰ ধৰণে আপোনাৰ এটা এল টাইপৰ যিটো শ্লট সেই শ্লটটো আপোনাৰ স্ক্ৰুড্ৰাইভাৰৰ সহায়ত আপোনাৰ সেই মই দেখুওৱাৰ ধৰণে আপোনাৰ যিটো নট সেই নটটো খুলিব লাগিব যিটো নট আপোনাৰ কীবোৰ্ডৰ বেক ছাইডত লাগি আছে মানে কীবোৰ্ডখন ফিটিং কৰিবৰ কাৰণে সেইটো নট আকৌ আমি লগাব লাগিব এইটো চাওক নটটো এতিয়া মই খুলি লৈছোঁ এতিয়া চাওক মই কীবোৰ্ডখন কেনেকৈ খুলিম কীবোৰ্ডখন খুলিবৰ কাৰণে আপোনাৰ কীবোৰ্ডৰ একেবাৰে বাউণ্ডেৰীত থকা ঘাট কেইটাত আপুনি স্ক্ৰুড্ৰাইভাৰ দি প্ৰেছ কৰিব লাগিব প্ৰেছ কৰি লাহে লাহে এটা এটাকৈ আপোনালোকে উলিয়াব লাগিব এইটো চাওক মই কেনেকৈ উলিয়াইছোঁ মই আপোনাৰ এটা ফটোত দেখাই দিছোঁ তাত ৰঙা ৰঙা যি মাৰ্ক কৰা আছে সেই জেগাকেইটাত আপোনাৰ গাঁতকেইটা আছে মানে আপোনাৰ ষ্টেপকেইটা আছে মানে এই আপোনাৰ ঘাটকেইটা প্ৰেছ কৰাৰ পাছত লাহেকৈ কীবোৰ্ডখন দাঙি তাৰ তলত থকা যিটো পাত্তা কানেকশ্যন পাত্তা সেই পাত্তাটো খুলিব লাগিব খুলি দিয়াৰ পাছত আমি লাহেকৈ কীবোৰ্ডখন খুলি দিব পাৰিম আৰু এইখিনি কাম কৰোঁতে বহুত সাৱধানে কৰিব লাগে যাতে আপোনাৰ কি বা আপোনাৰ কোনো দাগি নালাগে বা আপোনাৰ ব্ৰেক নহয় বা ভাঙি নাযায় এতিয়া চাওক এইখন এখন নতুন কীবোৰ্ড যিখন মই আপোনাৰ অনলাইনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ এমাজন ৱেবছাইটৰ পৰা অৰ্ডাৰ কৰিছিলোঁ যিখন HP 450 আৰু বিভিন্ন ধৰণৰ মডেলৰ কাৰণে এখন প্ৰযোজ্য হয় বা তাত ফিটিং হয় এতিয়া মই এইখন কীবোৰ্ড আপোনাৰ ইয়াত ফিটিং কৰিম খোলাৰ সেই একেধৰণে মই আপোনাৰ প্ৰথম প্ৰথম কানেকশ্যন পাত্তাটো লগাই লৈছোঁ লগাই লোৱাৰ পাছত লাহেকৈ কীবোৰ্ডখন বহাই দিম এই আছত মই লাহে লাহে প্ৰেছ কৰি দিছোঁ প্ৰেছ কৰি দিলোঁ কীবোৰ্ডখন ধুনীয়াকৈ বহি গৈছে এতিয়া আৰু কীবোৰ্ডখন ধুনীয়াকৈ লাগি গৈছে আৰু এই লগাৰ পাছত মই এতিয়া আপোনাৰ পিছফালে থকা যিটো স্ক্ৰু সেই স্ক্ৰুটো যিটো মই খুলিছিলোঁ সেই স্ক্ৰুটো মই ইয়াত আকৌ ইয়াত লগাব লাগিব ধুনীয়াকৈ এইটো চাই লওক জেগাটো কোনটো আছিলে
ইয়াসক এতিয়া মই উপর কভারটো লগাই দিছো। এয়া চব কিবৰখন ধুনীয়াকৈ লাগি গৈছে। এতিয়া আমি এখন কিবৰখন টেষ্ট কৰিম টাইপিং কৰি। এয়া চাওক, মই এতিয়া লেপটপটো অন কৰি এমএছ ৱৰ্ড খুলি লৈছোঁ আৰু ইয়াত গোটেইখিনি কি মই টাইপ কৰি গৈছোঁ। গোটেই কিখিনি কাম কৰিছে। কেতিয়াবা এই লেপটপটো অন কৰাৰ পাছত আপোনাৰ কেতিয়াবা গান প্লে হৈ যায় অট'মেটিকেলি, কেতিয়াবা আপোনাৰ পিকচাৰ ওলাই যায়, কেতিয়াবা আপোনাৰ যিটি মানে প্লে আপোনাৰ এপছ মানে ওলাই যায়। বহুত আপোনাৰ প্ৰব্লেম কৰি আছিলে, এতিয়া আপোনাৰ সেইটো প্ৰব্লেম নাই আৰু সম্পূৰ্ণ ঠিক হৈছে। এই ভিডিওটো কেনেকুৱা পালে জনাব আৰু এনেধৰণৰ যিকোনো কম্পিউটাৰ প্ৰব্লেমৰ যদি সমস্যা হয় আপুনি ইয়াত কমেণ্ট কৰি মোক জনাব পাৰে। আৰু যদি কিবা ৰিপেয়াৰিং ভিডিঅ' পাবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আপোনালোকৰ পাছত সুবিধা হয়। বন্ধুসকল, এতিয়া আহোঁ। সকলোলৈ ধন্যবাদ থাকিল।